যোৰহাট নগৰৰ মাজমজিয়াত বৰুৱা চাৰিআলিত অৱস্থিত পাঁচ আসনত চৰকাৰী মাটি বণিক গোষ্ঠীক দিয়াৰ প্ৰতিবাদ। এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে খিলঞ্জীয়া অধিকাৰ সংগ্ৰাম সমিতি, সন্মিলিত লাচিত সেনা আৰু অসম জাতীয়তাবাদী যুৱ সন্মিলনীয়ে, পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীৰ প্ৰতিকৃতি গ্ৰাস কৰে। আনন্দ চন্দ্ৰ আগৰৱালা নামৰ এজন ব্যক্তিয়ে তেওঁৰ পৰিয়ালৰ নামত এটা ন্যাস খুলি নিজৰ দেউতাকক এজন সমাজকৰ্মী সজাবলৈ চৰকাৰী বিভাগৰ ভূমি দখল কৰিছে বুলি অভিযোগ কৰিছে প্ৰতিবাদকাৰীসকলে। যোৰহাটৰ কেইবা ঠাইতো এনেদৰে পইচা দি শৌচ পেচাব কৰা ঘৰ নিৰ্মাণৰ অজুহাতত মূল্যৱান চৰকাৰী ভূমি দখল কৰি চৰকাৰী ৰাজকোষলৈ ৰাজহৰ টকা যোৱাৰ বিপৰীতে বনিয়াজনৰ ন্যাসত লোৱা বুলি মত প্ৰকাশ কৰি অসম ৰাজ্যিক পৰিবহণ নিগমৰ যোৰহাট আস্থানত মূল্যৱান ভূমিত নিবনুৱা সংস্থাপনৰ সম্ভাৱনা থকাৰ পাছতো কৌশলেৰে বঞ্চিত কৰিছে বুলি মত প্ৰকাশ কৰে। নিজৰ দেউতাকৰ ডাঙৰ ফটো লগাই যোৰহাটত এজন সমাজকৰ্মী সজাবলৈ চৰকাৰী ভূমি দখল কৰাটো কেতিয়াও উচিত হ'ব নোৱাৰে বুলি জানিবলৈ দিয়ে। আপোনালোকে দেখিছে পেট টয়লেটৰ কাম প্ৰায় 90% সম্পূৰ্ণ হৈছে। আনন্দ চন্দ্ৰ আগৰৱালাই তেখেতৰ দেউতাকক, বনিয়া দেউতাকক সমাজকৰ্মী সজাব বিচাৰিছে। এতিয়া আপোনাৰ মোৰ ল'ৰা ছোৱালীয়ে, ভৱিষ্যত প্ৰজন্মই যদি সোধে যোৰহাটৰ সমাজকৰ্মী কোন আছিল, আমি ক'ব লাগিব আনন্দ চন্দ্ৰ আগৰৱালা, বিশ্বনলাল আগৰৱালা বুলি ক'ব লাগিব। কাৰণ সদায় ওলাওঁতে সময়তে এই পেট টয়লেটটোত তেওঁ নিজৰ দেউতাকৰ ফটো যদি যিদৰে PWD পইণ্টত লগাইছে, ইয়াতো লগাব। এয়া হ'ল অসমৰ তথা যোৰহাটৰ দৰে এখন মূল্যৱান চহৰত অনা অসমীয়াৰ আগ্ৰাসন। এই আগ্ৰাসন আমি হ'বলৈ নিদিওঁ, এই আগ্ৰাসন আমি বিৰোধিতা কৰি আহিছোঁ। কোনোবা দল সংগঠন মেনেজ হ'ব পাৰে, আমি মেনেজ হোৱাবিলাকৰ কথা ক'বলৈ নাযাওঁ, কিন্তু আমি ইয়াত এই কাৰ্য বিৰোধিতা কৰিছোঁ। আৰু যোৰহাট জিলা উপায়ুক্ত, তদানীন্তন উপায়ুক্ত নাৰায়ণ কোঁৱৰে যদি বন্ধ কৰিব পাৰে সেই একেখন চকীত, একে আইনত, কেনেদৰে যোৰহাটৰ জিলা উপায়ুক্ত অপৰঞ্জী কাৰ্তিয়ে, ৰশ্মী অপৰঞ্জী কাৰ্তিয়ে পাৰ্মিশ্যন দিলে, এয়া অতিকৈ ৰহস্যজনক। আমি বিধায়ক ডাঙৰীয়াকে অনুৰোধ জনাইছিলোঁ, তেখেতেও এই কথা এৰাই চলিছে। আমি বিধায়ক ডাঙৰীয়াক সকীয়াই দিছোঁ, যদি আপুনি অনতি পলম এই নিৰ্মাণ কাৰ্য বন্ধ নকৰে, এই নিৰ্মাণ কাৰ্য যদি চৰকাৰী ৰেভিনিউ অহাৰ ব্যৱস্থা নকৰে, ইয়াত যদি 10 অসমীয়া থলুৱা লোৱাৰ সংস্থাপনৰ ব্যৱস্থা নকৰে, তেতিয়াহ'লে আমি অনতি পলমে আপোনাৰ ঘৰ ঘেৰা কৰিম, প্ৰয়োজন সাপেক্ষে যোৰহাটৰ আলিয়ে গলিয়ে আমি পোষ্টাৰিং কৰিম। আমি কিন্তু এই বিষয়ে এই দিয়াত নাই। এইদৰে আপুনি আপোনাৰ প্ৰিয় ভাজন কোনোবা বনিয়াক আপুনি মাতি দিব, চৰকাৰী মাতি দিব, এই আমি হ'বলৈ নিদিওঁ। আমি যোৰহাটবাসী জীয়াই থকালৈকে এই কথা কেতিয়াও আমি হ'বলৈ নিদিওঁ। যিহেতু সমাজ সেৱা বুলি ক'লে, সমাজ সেৱা বুলি কোৱা হ'লে বিনামূলীয়া হ'ব লাগে, কিন্তু এই যি পেট টয়লেট আপোনালোকে আমি দেখিবলৈ পাইছোঁ, আনন্দ আগলৈ আৰু এটা পেট টয়লেট বনাইছে, কিন্তু তাত সেইটো কোনো কাৰণতে বিনামূলীয়া নহয়, তেখেতসকলে তাৰ পৰা এটা পইচা সংগ্ৰহ কৰে। সেই সংক্ৰান্তত কি ক'ব চাওক, নামেই পেট টয়লেট, তাৰমানে আপুনি প্ৰস্ৰাৱ পায়খানা কৰক আৰু পইচা দিয়ক, আৰু পইচাটো বনিয়াই নিজৰ ট্ৰাষ্টত নিব। সেই ট্ৰাষ্টৰো বহুত 2 নম্বৰী আছে, তেখেতৰ বেপাৰৰ কি 2 নম্বৰী আছে, সকলো কথাতে আমি হাত দিবলৈ বাধ্য হ'ম। আমি সকলো কথাতে হাত দিবলৈ বাধ্য হ'ম। 3টাকৈ পেট টয়লেট থকাৰ পাছত ইয়াত থলুৱা যুৱকৰ কাৰণে ইয়াত 4 দোকান হ'লহেঁতেন, এটা ৰেভিনিউ হ'লহেঁতেন, ACCA পুঁজি পালেহেঁতেন, তাৰপাছত সম্পূৰ্ণ অবৈধভাৱে কোনো ধৰণৰ নিবিদা নোহোৱাকৈ, কোনো ধৰণৰ টেণ্ডাৰিং নোহোৱাকৈ, কোনো ধৰণৰ অনুমতি নোহোৱাকৈ এই অবৈধ নিৰ্মাণ কৰিছে। আৰু এই অবৈধ নিৰ্মাণ আমি প্ৰশাসনক আগতেও সময় দিছিলোঁ, মেমৰেণ্ডাম দিছিলোঁ, তেওঁলোকে গুৰুত্ব দিয়া নাই। তেওঁলোকে ভাবিছে যি কৰিব কৰিব, জেললৈ পঠিয়ালেও পঠিয়াব, আমি ভয় নকৰোঁ, কিন্তু এইটো ভাঙিয়ে জেললৈ যাম। ইতিমধ্যে ৰাজমাহ পুখুৰী গেটখনটো বিশ্বনাথ আগৰৱালা নামত গ'ল, হয় এতিয়ালৈ আপোনাৰ পেট টয়লেট নাই, অকল ৰাজমাহ পুখুৰী নহয়, আপুনি এতিয়া তেওঁ প্ৰায় আমি শুনিবলৈ পাইছোঁ 14-15টা মূল্যৱান জেগাত মাটি বিচাৰিছে। এইদৰে যদি তেওঁ মাটি বিচাৰিয়ে থাকে, তেতিয়া 8-10 কটা মাটি তেওঁ টাউনৰ মাজত লৈ ল'ব। আৰু এইদৰে চবতে বিশ্বনাথ আগৰৱালা, আনন্দলাল আগৰৱালা, আমি জ্যোতিপ্ৰসাদ আগৰৱালা সন্মান কৰোঁ, কিন্তু জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যুৰ পাছত আজিলৈকে কোনো এজন বেলেগ আগৰৱালা এনেকুৱা ওলোৱা নাই যিজনক আমি সন্মান কৰিব পাৰোঁ। এনেদৰে এই এজন কুখ্যাত বনিয়াই যোৰহাটৰ ভূমি দখল কৰা, যোৰহাটৰ সন্মান নষ্ট কৰাৰ যি ব্যৱস্থা কৰিছে, সেই ব্যৱস্থা আমি সফল হ'বলৈ নিদিওঁ। তেওঁ যি ইজি মনি ইজি প্ৰচেছত মাটি দখল কৰিব বিচাৰিছে, এয়া আমি হ'বলৈ নিদিওঁ। বিধায়ক ডাঙৰীয়া, আপুনি যদি অহাবাৰ নিৰ্বাচন হাৰে, ইও এটা অন্যতম কাৰণ হ'ব, আপুনি মনত ৰাখি থওক। পৰৱৰ্তী কাৰ্যসূচী কেনেধৰণৰ হ'ব? সম্পূৰ্ণ জংগী কাৰ্যসূচী হ'ব, হয়তো আমি ইয়াৰ ৱাল ভাঙি দিব পাৰোঁ, হয়তো আমি বিধায়কৰ ঘৰ ঘেৰা কৰিব পাৰোঁ, হয়তো নগৰ প্ৰতিটো কোনা প্ৰতিটো হেৰিয়াত আমি পোষ্টাৰিং কৰিম বিধায়ক ডাঙৰীয়াৰ এই থলুৱা বিৰোধী স্থিতিৰ বিৰুদ্ধে। আমি দেখিবলৈ পাইছিলোঁ যে অবৈধভাৱে যি অসম ৰাজ্যিক পৰিবহণ নিগমৰ যোৰহাট জিলাৰ বাসস্থান আছিলে, সেই যোৰহাট জিলাৰ বাসস্থানত আপোনাৰ অবৈধভাৱে তেখেতসকলৰ আনন্দ আগৰৱালাই তেখেতৰ সোৱৰণত মানে এটা অবৈধ টয়লেট নিৰ্মাণ কৰিব ওলাইছে। আমি জানিব বিচাৰিছোঁ যে এই চৰকাৰী ভূমিত কিদৰে কেনেদৰে তেখেতসকলে নিৰ্মাণ কৰিবলৈ পাৰিলে, যিহেতু NOC প্ৰয়োজন, NOCখন তেওঁলোকক কোনে দিলে, আমি সেইটো জানিবলৈ বিচাৰিছোঁ। আৰু আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ যে এই নিৰ্মাণ কাৰ্য, যি অবৈধ টয়লেট নিৰ্মাণ কাৰ্য চলি আছে, আনন্দ আগৰৱালাই যি অবৈধ নিৰ্মাণ কাৰ্য চলাই আছে, 24 ঘণ্টাৰ ভিতৰত
চৌবিছ ঘণ্টাৰ ভিতৰত তেওঁলোকে এই টয়লেট বন্ধ কৰিব লাগে আৰু লগতে যিজন ব্যক্তিয়ে এন অ' চি প্ৰদান কৰিছিল তেওঁলোকক চৌবিছ ঘণ্টাৰ ভিতৰত কৰায়ত্ব কৰিব লাগে। নহ'লে আমি যোৰাবাসী ৰাইজলৈ আমি বিভিন্ন দল সংগঠনে আমি বৃহৎ জংগী আন্দোলন আমি গঢ়ি তুলিবলৈ কুণ্ঠাবোধ নকৰোঁ। যিহেতু বৰ্তমান ইয়াৰ ভিতৰত তিনিটাকৈ পেট টয়লেট আছে, তাৰ পাছতো এটা পেট টয়লেট নিৰ্মাণ কৰা হৈছে, এইটো বিষয়লৈ কি ক'ব? পেট টয়লেট যিহেতু আমাৰ ভিতৰত আছে তাৰ ওপৰত সম্পূৰ্ণ কৰক, সেইকেইটা আমাক সম্পূৰ্ণভাৱে ইয়াৰ সুব্যৱস্থা কৰক আমি দাবী জনাওঁ। তাৰ বাহিৰে আপোনাৰ এজন বণিকক কিদৰে এন অ' চি নোহোৱা কৰি কিদৰে তেওঁলোকে প্ৰদান কৰিবলৈ অনুমতি প্ৰদান কৰিলে সেইটো আমাৰ এটা বিচাৰ্য বিষয় হৈ পৰিছে। যোৰহাটৰ পৰা দীপেন বৰাৰ ৰিপৰ্ট, দৈনিক টাইম।